নমস্কাৰ আৰম্ভ কৰিছো ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো তাৰ গতে প্ৰিয় দৰ্শক গ্ৰীছৰ মহান দাৰ্শনিক সক্ৰেটিছৰ এটি বাণী শুনাবলৈ লৈছো মই মাথো জ্ঞানৰ অনুৰাগী জ্ঞানৰ বৃত্তিধাৰী মই নহয় সঁচা কথাত মই মাত্ৰ জ্ঞানৰ আত্মবিনিয়োগ অনুশীলনকাৰীহে যেতিয়া মানুহে সন্দেহ কৰিবলৈ শিকে বিশেষকৈ নিজৰ মনৰ মাজত প্ৰতিপালিত বিশ্বাসক আৰু নিৰ্বিচাৰৰ ধৰ্মমত আৰু স্বতঃসিদ্ধ বিষয়ত তেতিয়া দৰ্শনে পাতলি মেলে আজি বিশ্বৰ চিকিৎসক দিৱস 1180ত আব্বাছিদ খিলাফৰ পতনৰ সময়ত আব্দুল আব্বাছ আহমেদ নাছাৰে বাগদাদৰ খিলাফত লাভ কৰে 1282ত ছিচিলিৰ পৰা ফৰাচীসকলক বহিষ্কাৰ কৰা হয় 1663 চনৰ আজিৰ দিনটোতেই মোগল সেনাপতি মিৰ্জুমলাৰ মৃত্যু হয় 1744 চনৰ আজিৰ দিনটোতেই স্পেনিছ চিত্ৰকৰ ফ্ৰান্সিছ গয়াৰৰ জন্ম হয় 1812ত কলিকতাত এথেনিয়াম নামৰ এখন থিয়েটাৰ মুকলি কৰা হয় 1844 চনৰ আজিৰ দিনটোতেই ফৰাচী কবি পল ভেৰলেনৰ জন্ম হয় 1853 চনৰ আজিৰ দিনটোতেই গোলান্দাজ চিত্ৰশিল্পী ভিনচেণ্ট ভেন গঘৰৰ জন্ম হয় 1867ত আমেৰিকা যুক্তৰাষ্ট্ৰই ৰাছিয়াৰ পৰা আলাস্কা অধিগ্ৰহণ কৰে 1930ত চীনত বাওপন্থী চীনা সাহিত্যৰ সন্থা প্ৰতিষ্ঠা কৰা হয় 1964 চনৰ আজিৰ দিনটোতেই অসমৰ এজন শিক্ষাবিদ লেখক ইতিহাসবিদ ভাষাবিদ আৰু লোক সংস্কৃতিৰ গৱেষক বীৰেঞ্চি কুমাৰ বৰুৱাৰ মৃত্যু হয় 1971ত শিক্ষাবিদ জ্যোতিময় গোহ ঠাকুৰৰ শ্বহীদ হয় 1976 চনত প্ৰথম ভূমি দিৱস ইজৰাইলত পালন কৰা হয় 1979ত ব্ৰিটিছ সাংসদ আৰিনিভ গাৰিট বোমা আক্ৰমণত নিহত হয় 1981ত আমেৰিকা যুক্তৰাষ্ট্ৰৰ ৰাষ্ট্ৰপতি ৰোনাল্ড ৰেগানক গুলিয়াই হত্যা কৰা হয় 1992 চনত সত্যজিৎ ৰায়ে অস্কাৰ বঁটা মাষ্টাৰ অৱ ফিল্ম মেকাৰত লাভ কৰে 1994ত চৰকাৰৰ প্ৰথম সাংবিধানিক তত্বাৱধায়ক চৰকাৰলৈ ক্ষমতা হস্তান্তৰ কৰি বি এন পিয়ে পদত্যাগ কৰে 2002 চনৰ আজিৰ দিনটোতেই প্ৰখ্যাত ভাৰতীয় কবি গীতিকাৰ আৰু সুৰকাৰ আনন্দ বক্সীৰ মৃত্যু হয় 2006 চনৰ আজিৰ দিনটোতেই সন্ত্ৰাসবাদ আইন যুক্তৰাজ্যত আইন হিচাপে গ্ৰহণ কৰা হয় প্ৰিয় দৰ্শক এয়াই আছিল আজিৰ দিনটোৰ ইতিহাস চাই থাকিব ইশান নিউজৰ বিশেষ অনুষ্ঠান ইতিহাসৰ পৃষ্ঠাত আজিৰ দিনটো ধন্যবাদ